তো হেল্ল' গাইছ, ৱেলকাম টু মৰিগাঁও বৰ ইউটিউব চেনেল। আৰু বৰ দুখৰ খবৰ এটা, মানে যিহেতু আমাৰ প্ৰাণজিত যে প্ৰাণজিত দা মানে তাৰ বাপেক মানে ঢুকাইছে, মানে মদ খুবকৈ খাই মদ মানে একদম পুৱা খাইছিলে, দিনে ৰাতিয়ে মানে একদম মদে মদ মদ খাই থাকিলে। মানে বিবাহ হ'লে কি কি হ'লে আমাৰ প্ৰাণজিত দা মানে ধুনীয়াকৈ ক'ব। প্ৰাণজিত দা চাই আপোনালোকে চিনিয়ে পায়, মোৰ লগত প্ৰায়ভাগ থাকেই, প্ৰায় 24 ঘণ্টাই থাকে বুলি ক'লেই কোনো কথা নাই, মানে মোৰ লগত প্ৰায়ভাগে থাকে। আৰু চাই থাকক ভিডিঅ'টো, ধুনীয়াকৈ ক'ব কেনেকৈ কি হ'ল। তো গাইছ, মানে এতিয়া মানে একদম প্ৰাণজিত দাহঁতৰ ঘৰলৈ গৈ আছোঁ। গাইছ মানে পিছপিনে মানে প্ৰাণজিত দা আছে, মানে পিছপিনলৈকে পালোহি। আৰু আমাৰ লগত আছে প্ৰাণজিত দা, কেনেকৈ কি হ'লে গোটেইখিনি কথা ক'ব দে প্ৰাণজিত দা। সেয়া আমাৰ প্ৰাণজিত দা মানে গৰু পানী খুৱাব আহিছিলে। আৰু প্ৰাণজিত দা কেনেকৈ মানে কি হ'লে গোটেইখিনি কথা ৰাইজকে বা কৈ দি। কেনেকৈ মানে আমাৰ দেউতাই বহুত আগৰ পৰা বহুতে মাল খায়, মাল মানে গম পাইছে মদ খায় আৰু। আৰু এনেকৈ খাওঁতে খাওঁতে নিজৰ শৰীৰটো সকলো মানে ভিতৰৰ বস্তুবিলাক সকলো বেয়া হৈ গ'ল। একচুৱেলি মোৰ দুখ লাগিছে, 3 দিনকৈ আছিলোঁ চুলতান হস্পিটেল মৰিগাঁও। আৰু যিহেতু কষ্ট হৈছে আৰু নিজৰ দেউতাকক অকণমান কষ্ট কৰিবই লাগিব। আৰু মদ এটা বহুত ডাঙৰ বেয়া বস্তু, স্বাস্থ্যৰ পক্ষে হানিকাৰক। আৰু আপোনালোকেও এই মদ বোলা বস্তুটো এৰিব, আৰু এইটো বহুত ক্ৰাইম মদ খোৱাটো। আৰু অভিয়াছলি মানে জেনেৰেলিভাৱে মই কৈছোঁ, মদ আপোনালোকে নাখাব। আমাৰ দুটা যিটো নেকি চিটুৱেশ্যনত ভুগি আছে, নিজৰ লিভাৰ ডাউন হ'ল আৰু ভিতৰ সকলো পাৰ্টছবিলাক বেয়া হ'ল আৰু মাইণ্ডে কাম নকৰা হ'ল। আৰু ডাক্তৰে কৈছে আগদিনাখনে মানে মানুহজন ঢুকাল, আৰু মোৰ দেউতা ঢুকাল। তাৰ পাছদিনাখন সেইদিনাখন অক্সিজেন দি থৈছে, অক্সিজেন দিয়াৰ পিছত তাৰ পাছদিনাখন কৈছে আগদিনাখন অক্সিজেন দিছোঁ বুলি। আৰু অক্সিজেন দিয়া মানে মানুহটো কেতিয়াও বাচিটো নাথাকে। আৰু সেইকাৰণে খুব নিজকে বেয়া লাগিছে, আৰু আমাৰ নিজৰ দেউতা মানে সেইটো এনেকুৱা হ'ব বুলি ভবা নাছিলোঁ হয়। কিন্তু এতিয়া নিজে নিজৰ দেহাটো নিজে খাই লৈছে, শান্তি পাওক দেউতাই, আৰু সেয়া কামনা কৰিলোঁ। আৰু তুমিও ইউটিউব চেনেলত দিব বিচাৰিছা, ভাল লাগিল। সেইকাৰণে আপোনালোকে মদ্যপান নকৰিব, পাৰিলে ভাল বস্তু খাব আপোনালোকে, আপেল, কমলা, মাছ মাংস বিভিন্ন সেইবিলাক খাব পাৰি, কিন্তু মদ্যপান কৰাটো বহুত স্বাস্থ্যৰ পক্ষে। প্ৰাণজিত দা মানে আমাৰ অসমত মানে বেছি উপায় মানে মদ খোৱাটো, মানে বাহিৰৰ দেশত এটা কথা কওঁ, বাহিৰৰ দেশত মানে এটা ফুল কিনিলে মানে লিমিটত খায়, মানে ৰুল বাই ৰুল, ৰুল বাই ৰুল। আজি অকণমান খালে, কালি অকণমান খালে, মানে অকণমান অকণমানকৈ খাই থাকে। আমাৰ অসমত দেখিছোঁ মানে নিচা লগাবৰ কাৰণে খায়। এতিয়া বিভিন্ন ঠাইতে দেখিছোঁ মদ খাই মানে য'তে ত'তে পৰি থাকে, সেইটো কিন্তু ভাল কথা নহয়। আৰু গাড়ী চলাওঁতেও মদ্যপান কৰি আহে, আৰু গাড়ীখন ল'লেও মদ লাগে, মানে আনকি হেৰাখন দেখিছোঁ মোবাইলটো লওঁগৈ, মোবাইল ল'লেও মদ লাগে, আৰু গাড়ী ল'লেও পাৰ্টি লাগে, বিয়া পাতিলেও পাৰ্টি লাগে, মানে এইটো কি কথা হ'ব। আৰু এতিয়া মদটো ইমান ডাঙৰ বস্তু হ'ল, আপোনালোকে কওকচোন, মদটো ইমান ডাঙৰ বস্তু হ'লনে? মদটো খাব লাগে কিন্তু কমায় একদম। আমাৰ অসমত দেখিছোঁ মদে মানুহক খায়, মানুহে মদক নাখায়। কিন্তু কিন্তু বেলেগ দেশত কিন্তু মানুহে কিন্তু মদ খায়, মদে মানুহক নাখায়। কিন্তু আমাৰ অসমত বেছি উৎপাত। এই কথাখিনি কোৱাৰ কাৰণে আপোনালোকে বেয়া নাপাব, আপোনালোকে খাওক, কম পৰিমাণে খাওক, ঔষধৰ নিচিনা মানে এটা লিমিট থাকে, লিমিটৰ মতে খাওক। আপোনালোকে এইখিনি কথা কোৱাৰ কাৰণে বেয়া নাপাব, আৰু জেনেৰেলিভাৱে কৈছোঁ মই। আৰু নিজৰ লাইফটোৰ কথা চিন্তা কৰিব, নিজৰ লাইফটো যদি এনেকৈ বৰবাদ কৰা যায়, আৰু যোনে এই জনমটো পোৱাটো বহুত কঠিন, কি ক'ম আৰু, সেইখিনিতে সামৰণি। ঠিক আছে, আমি মানে ভবাই নাছিলোঁ মানে একদম মানে পুৰা মানে এনেও বৰদাই মানে পুৰা মদ খায়, মদ খাই মানে
এই এটা মানে রেগুলার মদে খাই থাকে, তিনটাল মদে খাই থাকে। মোর খাই কারণে মানুষ মানে একদম গোটে লিভা চিভা মানে কিমান বুঝাইছো। বুঝায় বহুত বহুত মানুষ আমার গাঁও মানে বহুতে বুঝায়, বহুতে বুঝায়। পাঞ্জি হাতে বহুতখিনি কষ্ট কৰিছিল কিন্তু বাঁচাব নোৱাৰিলে। কি ক'ব আপোনালোকেও ধূমপান নকৰিব, এইবিলাক মদ চদ নাখাব, এইবিলাক কোনো এইবিলাক খাব কমাই খাব, কিন্তু ইমান অত্যন্ত নহয়। আবেগে মানে একদম অত্যন্ত মানে একদম পুৰা হেৰি একদম দিনডাল মানে খাই থাকে কণ্টিনিউ, দিনে ৰাতিপুৱা ধৰি একে কণ্টিনিউ খাই থাকে, ৰাতিপুৱা দুপৰীয়া গধূলি ৰাতি কণ্টিনিউ নন ষ্টপ। ভাত পানী নাই, ভাত পানী নাই খোৱা কথা, এনেকৈ খালে মানুহ মানুহ হৈ থাকিব নে এনেকৈ জীয়াই থকা কেতিয়াও সক্ষম নহয়। আৰু বহুত চেষ্টা কৰিছিলোঁ ৰণত, ৰণখনত জিকোৱা চেষ্টা কৰিছিলোঁ কিন্তু হাৰি আহিলোঁ, সেইকাৰণে বেয়া লাগিছে। তথাপিও দেউতাই যাতে আত্মা শান্তি পায় তাৰে কামনা কৰিছোঁ। আৰু গাইছ মানে আজি মানে একদম তিলনি গৈছে, আজি মানে তিনিদিন হৈছে। আৰু আৰু পাঞ্জিদাহঁতৰ বৰদাক মানে কেনেকৈ নিছিলে মানে শ্মশানলৈ, অকণমান মানে ক্লিপ ক্লিপ এটা আছে বনাইছিলোঁ চাওক। আৰু গাইছ এনেকৈ মানে কবৰস্থানলৈ লৈ যোৱা হৈছিল আৰু তেওঁ আত্মাই যাতে শান্তি পাক তাৰে কামনা কৰিলোঁ। আৰু আজিলৈ এইখিনি ভিডিঅ'টো সামৰিলোঁ। আৰু আপোনালোকো ধূমপান মদ পানী ইমান নাখাব।